পুনৰবাৰ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বহু দিনৰ পিছত ভিডিঅ' এটা বনাওঁ বুলি ল'লোঁ। বানপানী যিহেতুকে আপোনালোকে দেখিছে সেইকাৰণে ভিডিঅ' বনাব পৰা হোৱা নাই, তাকে ভাবিলোঁ আজি মোৰ জুৱেলাৰী কালেকশ্যনখিনি আপোনালোকক দেখাওঁ। আৰু বৰ বিশেষ কালেকশ্যন নাই, এয়াই আৰু অলপমান সৰু সুৰাকৈ ৰাখিছোঁ মই, তাকে ভাবিলোঁ আপোনালোকক দেখাই দিওঁ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এটা কথা, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই যাওক আৰু শেষত জনাব আৰু কমেণ্ট কৰি, নহয় জানো? তেনেহ'লে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু জুৱেলাৰীখিনি আপোনালোকক দেখাই যাওঁ। প্ৰথমতে মই কাণফুলি দেখাওঁ। এযোৰ ঝুমকা হয়, এযোৰ মিছৰ পৰা অনা হয়, আৰু এডাল জোনবিৰি, ইয়াৰ ফুলিযোৰ এয়া মই পিন্ধি আছোঁ। এযোৰ তাৰপাছত এইটো হৈছে আঙুঠি, আৰু এডাল এডাল জোনবিৰি, আৰু ইয়াৰ ফুলিযোৰ এযোৰ ভালকে দেখাই দিছোঁ ৰ'ব। এইযোৰ ফুলিযোৰ এডাল হৈছে গামখাৰু ছেট, এডাল গামখাৰু, আৰু ইয়াৰে ফুলিযোৰ হৈছে এইযোৰ। আৰু আছে এইটো বক্সত বহুতখিনিয়ে আছে, এইবোৰ খাৰু, এইটো এটা আৰু এইটো এটা কালেকশ্যন। এইটো এনেদৰে খুলি লগাব পাৰি, এইটো আৰু ইয়াতে আছে এইটো এটা, তো পিন্ধি দেখাই দিছোঁ ৰ'ব। এইটো ইয়াৰে ছেইম আছে, এপাত এপাত দুপাত, আৰু এটা আছে এইটো, এইটো এটা, এইটো আৰু ইয়াতে কিছুমান অনলাইনৰ পৰা অনা গহনা আছে,
এইটো এটা নেক পিস তো আৰু ইয়াৰে ফুলিজোৰ এজোৰ হয় ফুলিজোৰ আৰু ইয়াৰে লগত টিকলি এটাও আছিলে এটো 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 হয় টিকলিটো আৰু এটা আছে এটো গলপটা অসমীয়া গহনাৰে এডাল আৰু ইয়াৰ ফুলিযোৰ সৰু হয় টপ এটো এইবোৰ এনেকে ইয়াৰিংস আছে ইয়াৰিংস আৰু আছে এইযোৰ ইয়াৰিংস সব কাপোৰৰ লগতে পিন্ধিব পাৰি আৰু ইয়াতে আছে এইটো এটা গলপতা ছেট ডাল চিম্পল ডিজাইনৰ হয় আৰু এতিয়া আপোনালোকক দেখাম গামখাৰু ছেটটোৰ লগত মিলাই গামখাৰু পাত এপাত পিন্ধি দেখাইছোঁ ৰ'ব কাপোৰেৰে বনোৱা গহনা তাকে দেখাওঁ বুলি ভাবিছোঁ নিজে বনোৱা কাপোৰৰ গহনা হয় এইটো ইয়াতে ষ্টোন লগাই দিছোঁ এয়া এফালে কিনাৰটো আৰু ইয়াতো লগাই দিছোঁ ষ্টোনটো আৰু এইফালে এয়া দি দিছোঁ দহি দুটা আৰু ইয়াতো ষ্টোন আছে এয়া আৰু আছে গামোচাৰে বনোৱা গলপতা এডাল এইখিনি আচলতে মই নিজে বনোৱা হয় সেইকাৰণে আপোনালোকক দেখাই থওঁ বুলি ভাবিলোঁ গোটেইখিনি কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰি এডাল আৰু হৈছে এডাল এডাল জোনবিৰি ডিজাইনত বনাইছিলোঁ এডাল ইয়াতো ষ্টোন লগোৱা আছে এইখিনি এইখিনি লগোৱা আছে আৰু এইফালে ইয়াৰ তিনিটা আৰু ইয়াৰে ফুলিও আছে লগত এইযোৰ ফুলিযোৰ এইযোৰ ইয়াৰে ফুলিযোৰ আৰু আছে এডাল এডাল গলপতা ইয়াতে তিনিটা দহি দিয়া আছে এয়া এডাল
এডাল হৈছে জোনবেৰি এডাল দুটা হাফ কৰি দিয়া হৈছে এটো আৰু এটো এডাল আৰু ইয়াৰ লগত পিন্ধিব পৰাকৈ এজোৰ ফুলি এজোৰ এজোৰ উলেৰে বনোৱা হৈছে আৰু এয়াই হৈছে মোৰ জুৱেলাৰী কালেকশ্যন থুলমূলকৈ আপোনালোকক দেখালোঁ বৰ বিশেষ কালেকশ্যন নাই যিখিনি আছিলে তাকে দেখালোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু আৰু ইয়াৰ লগে লগে আজিৰ ভিডিঅ'টো শেষ কৰোঁ বুলি ভাবিলোঁ যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু প্লিজ জনাবলৈ নাপাহৰিব আপোনালোকৰ মোৰ জুৱেলাৰী কালেকশ্যনখিনি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু আজিলৈ আহোঁ পুনৰ নতুন এটা ভিডিঅ'ত আপোনালোকক লগ পাম বাই বাই